নমস্কাৰ অসম চৰকাৰ আৰু চেৱা বৰ্ডৰ সদস্যসকল মই ৰিয়াচৰম মণ্ডল ছাৰ প্লিজ এইচ এছ আৰু এইচ এছ এল চি পৰীক্ষা বাতিল কৰক নাইবা পি চি ৱাই দিয়ক কাৰণ সমগ্ৰ অসম জুৰি যিমানবিলাক ষ্টুডেণ্ট আছে সকলোৱে নিজৰ জীৱনক লৈ এটা আশা কৰে লগতে পিতৃ মাতৃ আৰু নিজৰ ল'ৰা ছোৱালীৰ পৰা বহুতো আশা কৰি থাকে যদি আজি ষ্টুডেণ্টে পৰীক্ষা দিবলৈ গৈ ক'ভিডত আক্ৰান্ত হৈ মৃত্যুক সাৱটি লগা ল'ব লগা হয় তেনেহ'লে ষ্টুডেণ্টে জীৱনত যিমানবিলাক সপোন দেখিছিল আৰু পিতৃ মাতৃয়ে সেই ষ্টুডেণ্টৰ পৰা যিমানবিলাক আশা কৰিছিল সকলোবিলাক আজি ক'ভিড নাইণ্টিনে ধ্বংস কৰি পেলাব জীৱনতকৈ একজাম বেছি মূল্যৱান নহয় যিকোনো বস্তু লাভ কৰাতকৈ হেৰুৱা যন্ত্ৰণাই মানুহক অধিক হতাগ্ৰস্ত কৰি তোলে ঠিক একেদৰে যদি আজি ষ্টুডেণ্টে পৰীক্ষা দিবলৈ গৈ প্ৰাণ হেৰুৱাব লগা হয় তেনেহ'লে ইয়াতকৈ আৰু দুখৰ বিষয় এখন নাই যদি আজি বেলেগ ৰাজ্যত ষ্ট্ৰেনৰ জীৱনৰ প্ৰতি লক্ষ্য ৰাখি এক্সাম বাতিল কৰিব পাৰে নাইবা পিছুৱাই দিব পাৰে মোৰ অসম চৰকাৰ আৰু ছেবা বোৰ্ডে কিয় নোৱাৰে গতিকে মই অসম চৰকাৰ আৰু ছেবা বোৰ্ডৰ সদস্যসকলৰ সদস্যসকলৰ ওচৰত প্ৰাৰ্থনা জনাইছোঁ ছাৰ পিছ এইচ এছ আৰু এইচ এছ এল চি পৰীক্ষা বাতিল কৰক নাইবা পিছুৱাই দিয়ক